দীর্ঘদিনীয়া অপেক্ষার উর পেলাই প্রকৃতির বুকুত ন রূপানী আকৌ পালেহি চেনেহর রগালি। চেনেহর বিহুতীক আদরিবলৈ এতিয়া সীমাহীন ব্যস্ততা অসমবাসীর মাজত। এই দৃশ্য চারিদুয়ারর। এনেদরে এতিয়া চারিদুয়ারত আখরাত ব্যস্ত হৈ পৰিছে অহলা গাঁও মহিলা হুঁচৰি দল। পথাৰ মাজৰ গছৰ তলত ঢোলপেপা বাঁহীৰ সুৰত কঁকাল ভাঙিছে এইসকল মহিলাই। বিহুলৈ পাছত মাত্ৰ এটা দিন বাকী থাকোঁতেই হোজাই জিলাৰ যমুনামুখতো দেখিবলৈ পোৱা গৈছে উখল মাখল পৰিৱেশ। ছাত্ৰ সন্থাৰ উদ্যোগত সাতদিনীয়া কাৰ্যসূচীৰে অনুষ্ঠিত কৰা হৈছে বিহু কৰ্মশালা। পাঁচগৰাকী প্ৰশিক্ষকৰ তত্ত্বাৱধানত এতিয়া এনেদৰেই বিহুৰ শেষ আখৰাত জীপাল হৈ পৰিছে যমুনামুখ যামিনী দেৱী মজলীয়া বিদ্যালয়ৰ প্ৰাংগণ। গহপুৰ শালমৰাৰ মহিলাসকল এফালে যদি ব্যস্ত পিঠা পনা পোৰা, আনফালে আকৌ একাংশ ব্যস্ত বিহু গীত জোৰা। তাৰ মাজতেই কঁকাল ভাঙি নাচিছে আন একাংশই। পিছপৰি ৰোৱা নাই মাৰ্ঘেৰিটা সমষ্টিৰ সৰ্বোদয় গাঁৱৰ ডেকা গাভৰুসকলো। এমাহৰ পূৰ্বৰে পৰা হেঁপাহৰ ৰঙালীক আদৰিবলৈ গাঁৱৰ ডেকা গাভৰুৱে হুঁচৰিৰ লগতে বিহু নৃত্যৰ আখৰাত ব্যস্ত হৈ থকা পৰিলক্ষিত হ'ল। বিগত ২৭ বছৰ ৰাজ্যৰ ইমূৰৰ পৰা সিমূৰলৈ বিহু নৃত্য কৰি অহা কলিয়াবৰৰ ফ্ৰেণ্ডশ্বিপ ক্লাব নামৰ বিহু দলটো সাজু হৈছে ৰাজ্যৰ বিহু প্ৰতিযোগিতা তথা মঞ্চৰ বাবে। আখৰাত ব্যস্ত হৈ পৰিছে ফ্ৰেণ্ডশ্বিপ ক্লাবৰ নাচনী আৰু ঢুলীয়াৰ লগতে কৰ্মকৰ্তাসকল। ইফালে মৰিয়নীৰ পুখুৰীয়া গাঁৱৰ জীয়ৰী বোৱাৰীসকলৰ মাজতো দেখা পোৱা গৈছে ৰঙালীক আদৰাৰ ব্যাপক প্ৰস্তুতি। আখলত ভিন্ন প্ৰকাৰৰ পিঠাল আৰু বনোৱাৰ লগতে ঢেঁকীশালত ব্যস্ত গাঁৱৰ জীয়ৰী বোৱাৰীসকল। মৰিয়নীৰ গন্ধিয়া মিচিং গাঁৱৰ যুৱক যুৱতীসকলো ব্যস্ত মুকলি পথাৰত বিহুৰ চূড়ান্ত আখৰাত। ইফালে মৰাণত বিহু মঞ্চৰ বাবে পূৰ্ণ আখৰাত ব্যস্ত কণ্ঠশিল্পী মীৰদীপ। কোভিডক লৈ চৰকাৰে দিয়া নতুন নীতি নিৰ্দেশনাক সমৰ্থন কণ্ঠশিল্পীগৰাকীৰ। নাৰায়ণপুৰত উদযাপন প্ৰাক বসন্ত উৎসৱ। অৰিয়েণ্ট একাডেমী নামৰ বিদ্যালয়খনে ৰঙালীৰ প্ৰাক মুহূৰ্তত উদযাপন কৰিছে প্ৰাক বসন্ত উৎসৱ। বিহপুৰীয়াত এক ব্যতিক্ৰমী পদক্ষেপেৰে অসমীয়া বাপতিসাহোন ৰঙালী বিহুক আদৰাৰ প্ৰস্তুতি। অসমীয়া সাজপাৰ পৰিধান কৰি গ্ৰাহকক আপ্যায়ন হোটেল নয়নতৰাৰ কৰ্মচাৰীসকলৰ। নুমলীগড়ৰ দৈগ্ৰুঙতো আৰম্ভ হৈছে বিহুৰ উৎসাহ উদ্দীপনা। দৈগ্ৰুঙৰ ঢলাঘাটৰ প্ৰতিষ্ঠিত বিহু দল ৰাংধালী হুঁচৰি দল ব্যস্ত হৈ পৰিছে শেষ আখৰাত। দুহাতত জেতুকা বোলাই হেঁপাহৰ ৰঙালী বিহুত এপাক নাচিবলৈ সাজু ওৰাঙৰ পাউৰী পুতাৰ নাচনীসকল। বহু ঔষধি গুণযুক্ত জেতুকাৰ বোলেৰে দুহাত ৰাঙলি কৰি গাভৰুহঁতে এতিয়া অপেক্ষা কৰিছে পহিলা বহাগলৈ। আনফালে উদুলি মুদুলি পৰিৱেশৰ মাজেৰে সামৰণি পৰি চিলাপথাৰ আঞ্চলিক ছাত্ৰ সন্থাৰ ১০ দিনীয়া বিহু কৰ্মশালা। সোণাৰীত বহাগ বিহুৰ ব্যাপক প্ৰস্তুতি।
বামপথাৰ বেঙেনাবাৰী উচ্চতৰ মাধ্যমিক বিদ্যালয়ত উদযাপন বিহু আদৰণি অনুষ্ঠানৰ অনুষ্ঠানত বিশেষভাৱে সক্ষম যুৱতী প্ৰিন্সি গগৈ উপস্থিত থাকি অংকন কৰে দেৱাল চিত্ৰ। তামোলপুৰৰ গান্ধীবাৰীতো দক্ষিণ দেফেলি গাঁও ছাত্ৰ সন্থাৰ উদ্যোগত বিহু কৰ্মশালা। বিহু কৰ্মশালাত মুখ্য প্ৰশিক্ষক হিচাপে উপস্থিত থাকে কামেশ্বৰ কলিতা। মুঠতে এনেদৰে এতিয়া ৰাজ্যত হেঁপাহৰ বিহুটিক আদৰিবলৈ সাজু হৈ পৰিছে বিহুবলীয়া ৰাইজ। ব্যুৰো ৰিপৰ্ট, ঈশান নিউজ।